আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো মানসী চেতিয়াই। ভাৰত আৰু ভূটানৰ মাজৰ দ্বিপাক্ষিক সম্পৰ্ক বৃদ্ধিৰ লক্ষ্যৰে মুঠ দহখন চুক্তি স্বাক্ষৰ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি সমাপ্ত কৰা ভূটানৰ দুদিনীয়া ভ্ৰমণসূচীত বিমান সেৱা, তথ্য প্ৰযুক্তি, শিক্ষা আৰু মহাকাশ গৱেষণাকে ধৰি কেইবাটাও বিষয়ত সহযোগিতাৰ এই চুক্তিসমূহ স্বাক্ষৰ কৰা হয়। ভ্ৰমণকালছোৱাত শ্ৰীমোদীয়ে চুবুৰীয়াৰ ৰাষ্ট্ৰখনৰ ৰজা তথা প্ৰধানমন্ত্ৰীৰ সৈতে কেইবালানিও আলোচনাত মিলিত হোৱাৰ লগতে আজি থিম্ফুত ৰয়েল ভূটান বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক সম্বোধন কৰে। ভৌগোলিক অৱস্থিতিৰ উপৰিও কলাকৃষ্টি, বুৰঞ্জী আৰু আধ্যাত্মিক পৰম্পৰাৰ ক্ষেত্ৰত থকা সাদৃশ্যই দেশ দুখনৰ জনসাধাৰণৰ মাজৰ সম্পৰ্ক দৃঢ় কৰি আহিছে বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। ইফালে দেশৰ বৈদেশিক পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী এছ জয়শংকৰ তিনিদিনীয়া ভ্ৰমণসূচীৰে আজি বাংলাদেশৰ ঢাকাত উপস্থিত হৈছে। ভ্ৰমণকালত তেওঁ বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ লগতে বিদেশ মন্ত্ৰীৰ সৈতে দেশ দুখনৰ মাজৰ নদীৰ জলভাগৰ বিতৰণ, ৰেল যাতায়াত, শক্তিখণ্ড আৰু আন্তঃগাঁথনি উন্নয়নৰ কেতবোৰ বিষয়ত আলোচনা কৰিব। দেশৰ উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰিক উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিছে। তদুপৰি বৰ্তমানৰ চৰকাৰখনে অঞ্চলটোৰ উন্নয়নৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ স্বকীয় পৰিচয় সুৰক্ষাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি নতুন দিল্লীত কাৰ্বি আৰু ডিমাছা ভৱন নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰি এই মত ব্যক্ত কৰে। আনহাতে চলিত চতুৰ্দশ বিত্তীয় আয়োগে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন কল্যাণমূলক আঁচনিৰ বাবদ 3030 কোটিৰো অধিক টকাৰ বাজেট ধাৰ্য কৰা বুলি তেওঁ সদৰি কৰে। ইতিমধ্যে বিমান সেৱাৰ ক্ষেত্ৰত দেশৰ ভিতৰতে গুৰুত্বপূৰ্ণ ঠাই দখল কৰিবলৈ সক্ষম হোৱাৰ পিছত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলে আগন্তুক বৰ্ষত ৰেল যাতায়াতৰ ক্ষেত্ৰত দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হ'ব বুলিও গৃহমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। ৰাজ্যৰ কৃষি বিভাগে গ্ৰাম্য আন্তঃগাঁথনি পুঁজিৰ অধীনত ৰাজসাহাৰ্যৰ সৈতে জলসিঞ্চনৰ সুবিধা প্ৰদানৰ এখন আঁচনি ৰূপায়ণ কৰিছে। ইয়াৰ অধীনত 75% পৰা 85% ৰাজসাহাৰ্যৰ জৰিয়তে ৰাজ্যৰ বিভিন্ন ঠাইত 1,00,000টা অগভীৰ নলীনাদ স্থাপন আৰু পাম্পছেট বিতৰণৰ ব্যৱস্থা কৰা হৈছে। এই সুবিধা লাভৰ বাবে আগ্ৰহী কৃষক নাইবা কৃষক গোটসমূহে অসম চৰকাৰৰ কৃষি বিভাগৰ ৱেবছাইট HTTP আছাম এগ্ৰিকালচাৰ .in-ত অনলাইন যোগে নাইবা জিলা কৃষি বিষয়া আৰু জিলা কৃষি অভিযন্তাৰ কাৰ্যালয়ত নাম পঞ্জীয়ন কৰিব পাৰিব। ৰাজ্যৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰ্যায়ত শিক্ষক পদত নিযুক্তিৰ যোগ্যতা নিৰ্ণয়ৰ বাবে অনুষ্ঠিত টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ প্ৰমাণ পত্ৰৰ ম্যাদ পূৰ্বে নিৰ্ধাৰিত 5 বছৰৰ পৰিৱৰ্তে 7 বছৰলৈ বৃদ্ধি কৰা হৈছে। এই অনুসৰি উচ্চ মাধ্যমিক টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ প্ৰমাণ পত্ৰৰ ম্যাদ 2013 চনৰ 10 জুনৰ পৰা 2020 চনৰ 9 জুনলৈকে আৰু উচ্চতৰ মাধ্যমিক টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ প্ৰমাণ পত্ৰৰ বৈধতা 2014 চনৰ 15 জুনৰ পৰা 2021 চনৰ 14 জুনলৈকে বাহাল থাকিব। অসম চৰকাৰৰ মাধ্যমিক শিক্ষা বিভাগৰ টেট ক্ষমতাশীল কমিটীয়ে আজি এখন অধিসূচনাৰ জৰিয়তে এই তথ্য সদৰি কৰে। শোণিতপুৰ জিলাৰ ডেকাৰগাঁও আৰু ডিব্ৰুগড়ৰ মাজত বগীবিল দলঙেৰে আজিৰে পৰা 6 মাহৰ বাবে পৰীক্ষামূলকভাৱে মুঠ 11টা দবাযুক্ত এখন ইণ্টাৰচিটি ৰেলগাড়ীৰ চলাচল আৰম্ভ হৈছে। এই অনুসৰি আজিৰে পৰা বৃহস্পতিবাৰ আৰু দেওবাৰৰ বাহিৰে সপ্তাহৰ আন 5টা দিনত উজনিমুৱা ইণ্টাৰচিটি ৰেলগাড়ীখনে পুৱা 6:20 ডেকাৰগাঁও ৰেল ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰি দিনৰ প্ৰায় 1:30 বজাত ডিব্ৰুগড় ৰেল ষ্টেচনত উপস্থিত হ'ব। আনহাতে নামনিমুৱা ইণ্টাৰচিটি ৰেলগাড়ীখন বিয়লি 3 বজাত ডিব্ৰুগড়ৰ পৰা ৰাওনা হৈ নিশা প্ৰায় 10:40 ডেকাৰগাঁও ৰেল ষ্টেচনত যাত্ৰা শেষ কৰিব। যাত্ৰাপথত ৰেলগাড়ীখনে ৰঙাপাৰা নৰ্থ, বালিপাৰা, বিশ্বনাথ চাৰিআলি, হেলেম, গহপুৰ, তাঁতিবাহাৰ, হাৰমতি, উত্তৰ লখিমপুৰ, গোগামুখ, ধেমাজি, নিউ চিচিবৰগাঁও, টঙানি আৰু ধামালগাঁও ষ্টেচনত ৰ'ব। ডিব্ৰুগড় জিলাৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই আজি CNG ব্যৱহাৰৰ উপযোগিতাৰ সম্পৰ্কে ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বিষয়ত আলোচনাৰ বাবে এখন বৈঠক অনুষ্ঠিত কৰে। অসম গেছ কোম্পানী লিমিটেড, পৰিবহণ বিভাগ, অসম ৰাজ্যিক পৰিবহণ নিগমৰ বিষয়ববীয়াৰ উপস্থিতিত হোৱা আলোচনাচক্ৰত উপায়ুক্তগৰাকীয়ে ইন্ধনবিধৰ ব্যৱহাৰেৰে এক প্ৰদূষণমুক্ত পৰিৱেশ গঢ়াৰ লগতে ইয়াৰ পৰা হ'ব পৰা আৰ্থিক ৰেহাইৰ সন্দৰ্ভত ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিবলৈ নিৰ্দিষ্ট কৰ্তৃপক্ষক আহ্বান জনায়।
আজিৰে পৰা ৰাজ্যৰ বিভিন্ন ঠাইৰ নামঘৰ তথা দৌল থানসমূহত বৈষ্ণৱ পৰম্পৰা অনুসৰি ভাদমহীয়া নাম প্ৰসংগ আৰম্ভ হৈছে। ভাদ মাহৰ আজি প্ৰথম দিনটোৰ পৰা ঢেকীয়াখোৱা নামঘৰ, শিৱসাগৰৰ বিষ্ণু দৌল প্ৰাংগণ আৰু নিত্যানন্দ দেৱ থানকে ধৰি বিভিন্ন ধৰ্মানুষ্ঠানত ভাগৱত স্থাপন, ধৰ্মধ্বজা উত্তোলন, ভাগৱত পাঠ আদিৰ আয়োজন কৰা হৈছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।